নমস্কাৰ এলাই আৰু ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী মংগলদৈ গেৰিমাৰী পূব ভাৰতৰ প্ৰথমখন অসম দক্ষতা বিশ্ববিদ্যালয়ৰ ভূমিপূজন অনুষ্ঠান অনুষ্ঠিত হ'ব আজি ভূমিপূজন অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা 250 বিঘা ভূমি সামৰি 1000 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া অসম দক্ষতা বিশ্ববিদ্যালয়ে উপকৃত কৰিব ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীক উল্লেখযোগ্য যে পূব ভাৰতৰ প্ৰথমখন অসম দক্ষতা বিশ্ববিদ্যালয়ৰ ভূমিপূজন কৰিব মুখ্যমন্ত্রী শৰ্মাই মংগলদৈ চহৰৰ প্ৰায় 2 কিলোমিটাৰ দূৰৈত অৱস্থিত গেৰিমাৰী ভৈৰৱনগৰ বিদ্যানগৰ গাঁৱত নিৰ্মাণ কৰিব অসম দক্ষতা বিশ্ববিদ্যালয়খন নিৰ্মাণ হ'বলগীয়া দক্ষতা বিকাশ বিশ্ববিদ্যালয় অৰ্থাৎ স্কিল ইউনিভাৰ্চিটিৰ এছিয়ান ডেভেলপমেণ্ট বেংকে 80% ধন ব্যয় কৰাৰ লগতে 20% অসম চৰকাৰে কৰিব ব্যয় অসম দক্ষতা বিশ্ববিদ্যালয়ত থাকিব 12খন বিদ্যালয়ৰ 12টাকৈ বিভাগ ছিংগাপুৰৰ দুটা প্ৰতিষ্ঠানৰ তত্ত্বাৱধানত আৰম্ভ হ'ব বিশ্ববিদ্যালয়খন য'ত 10,000 শিক্ষাৰ্থীয়ে একেলগে শিক্ষা লাভ কৰিব পাৰিব মংগলদৈ গেৰিমাৰীত নিৰ্মাণ হ'বলগীয়া এই দক্ষতা বিশ্ববিদ্যালয়খনৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে আৰু গেৰিমাৰী এতিয়া সম্পূৰ্ণৰূপে প্ৰস্তুত হৈ পৰিছে আমি এই মুহূৰ্তত পোনপটীয়াকৈ গৈছোঁ তাত উপস্থিত থকা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ কাষলৈ নৱজ্যোতি এক দীৰ্ঘদিনীয়া পৰিকল্পনাৰ চৰকাৰৰ আৰু সফল ৰূপ দিবলৈ ইতিমধ্যে সক্ষম হোৱা পৰিলক্ষিত হৈছে য'ত আজি ভূমিপূজন অনুষ্ঠান আছে কেইবজাৰ পৰা হ'ব কেনেধৰণৰ প্ৰস্তুতি নিশ্চয়কৈ ৰশ্মিতা আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে দক্ষতা বিশ্ববিদ্যালয় পূব ভাৰতৰ প্ৰথমখন দক্ষতা বিশ্ববিদ্যালয় যিখনক লৈ বহুত ধৰি আশা কৰিছিল অসমবাসী ৰাইজে আৰু উল্লেখ কৰিব লাগিব আমি এটা কথা যে 2021 চনৰ ফেব্ৰুৱাৰী মাহত নিৰ্বাচনৰ পূৰ্বে সেই সময়ৰ যি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই যি বিশ্ববিদ্যালয়খনৰ আধাৰশিলা স্থাপন কৰিছিল আধাৰশিলা স্থাপন কৰাৰ পিছতে কাম আৰম্ভ হৈছিল কাম চলিছিল আৰু তেনে সময়ত আজি যিহেতু ভূমিপূজন হ'ব আৰু ভূমিপূজনৰ সময়ত মুখ্যমন্ত্ৰী বৰ্তমানে যি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব আৰু লগতে মংগলদৈ সমষ্টিৰ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়া উপস্থিত থাকিব বিভাগীয় মন্ত্ৰী উপস্থিত থাকিব লগতে প্ৰাক্তন বিধায়ক যিগৰাকী প্ৰাক্তন বিধায়ক গৌৰী দাসৰ তত্বাৱধানত আচলতে এই বিশ্ববিদ্যালয়খন স্কিল ইউনিভাৰ্চিটিখন হ'বলৈ সক্ষম হৈছে প্ৰাক্তন বিধায়ক গৌৰী দাস উপস্থিত থাকিব আৰু প্ৰায় 10,000 লোক সমাগত হ'ব বুলি আশা প্ৰকাশ কৰিছে আমি দেখুৱাইছোঁ আচলতে সাজু কৰি তোলা হৈছে এই যি স্কিল ইউনিভাৰ্চিটি হোৱা স্থান আৰু ইয়াৰ লগে লগে আমি উল্লেখ কৰিব লাগিব যে আচলতে সমগ্ৰ অসমবাসীৰ কাৰণে আচলতে ভাল খবৰ যি স্কিল ইউনিভাৰ্চিটিৰ জৰিয়তে প্ৰায় 10,000 শিক্ষাৰ্থী ইয়াতে পঢ়িব পাৰিব আৰু অসমৰেই নহয় ৰাজ্যৰ বাহিৰৰ পৰা আহিও শিক্ষাৰ্থীসকলে পঢ়িব পাৰিব যিখন স্কিল ইউনিভাৰ্চিটিক লৈ বহুদিন আশা কৰিছিল দৰকবাসীয়ে আজি উৎসুকতাৰে বাট চাইছে কেতিয়া ভূমিপূজন হ'ব বা কাম কেতিয়া সম্পূৰ্ণ হ'ব এই লৈ কিন্তু সকলো আশা কৰি আছে আমি দেখুৱাই গৈছোঁ এয়া কামেশ্বৰ মেছে দেখুৱাইছে আচলতে ভূমিপূজনৰ পূৰ্বে সকলো সাজু কৰি তোলা হৈছে যিহেতু কিছু সময়ৰ পিছতেই মুখ্যমন্ত্ৰীগৰাকী আহিব আৰু 11 বজাত যিহেতু মুখ্যমন্ত্ৰীগৰাকীৰ ভূমিপূজন কৰিব আৰু ভূমিপূজন কৰাৰ পিছতেই ৰাইজক সম্বন্ধি ভাষণ প্ৰদান কৰিব আৰু ইয়াৰ লগে লগে উল্লেখ কৰিব লাগিব যে লগত উপস্থিত থাকিব মংগলদৈ সাংসদ দিলীপ শইকীয়া উপস্থিত থাকিব আমি প্ৰশাসনৰ লোকৰ লগত চেষ্টা কৰি প্ৰথমে দেখুৱাইছোঁ ভূমিপূজনৰ কাৰণে ইতিমধ্যে সাজু কৰি তোলা হৈছে এই স্থান কৰ্মচাৰী মাছে দেখুৱাইছে এই স্থান ভূমিপূজনৰ কাৰণে সাজু কৰি তোলা হৈছে আৰু ভূমিপূজনৰ পিছতেই ৰাজ্যক সম্বন্ধি ভাষণ প্ৰদান কৰিব ছাৰ অকণমান আগুৱাহিব যিহেতু ভূমিপূজন কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী কিছুমতে আহিব কেনেকুৱা প্ৰস্তুতি কোন কোন লগত আহিব কি ধৰণে ব্যৱস্থা কৰা হৈছে ইতিমধ্যে আমাৰ আজি আসাম স্কিল ইউনিভাৰ্চিটি ভূমিপূজন অনুষ্ঠান এটা আমাৰ সকলো কথাকে আমি প্ৰশাসনসকলক আমি সাজু হৈছোঁ আৰু মুখ্যমন্ত্ৰী মহোদয় আহিব আৰু লগতে আমাৰ মাননীয় মন্ত্ৰী মহোদয় সকলো আহিব ইয়াত গতিকে আমি প্ৰশাসনসকলক আমাৰ সকলো যোগাযোগ আৰম্ভ হৈছে সকলো আমি ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত নৱজ্যোতি লৈ আৰু এনেদৰে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে আজি মুখ্যমন্ত্ৰীয়ে ভূমিপূজন কৰিব এইখন দক্ষতা বিশ্ববিদ্যালয় আৰু যিখন উত্তৰ পূব ভাৰতৰ ভিতৰতে হ'ব প্ৰথমখন বিশ্ববিদ্যালয় য'ত ইতিমধ্যে 20% অসম চৰকাৰ ব্যয় কৰিছে আৰু বিশ্ববিদ্যালয়ত থাকিব 12খন বিদ্যালয়ৰ 12টাকৈ বিভাগ আৰু ইতিমধ্যে বহু সংখ্যক যি শিক্ষাৰ্থী তেওঁলোক উপকৃত হ'ব অসম তথা উত্তৰ ভাৰতৰ আৰু উল্লেখ কৰিব পাৰি যে এই দক্ষতা বিশ্ববিদ্যালয়খনে বহু সংখ্যক শিক্ষাৰ্থীক উপকৃত কৰিব অসমৰ যিসকল বাহিৰত গৈ শিক্ষা লাভ কৰে তেওঁলোকে অসমতে থাকি এনেধৰণে এখন দক্ষতা বিশ্ববিদ্যালয়ত 12টাকৈ বিভাগত শিক্ষা লাভ কৰিব পাৰিব
এক ব্রেকিং নিউজ শ্রীরামপুরৰ ৰেলপথ অবৰোধ বেআইনি ঘোষণা প্ৰশাসনৰ কোচ ৰাজবংশীৰ জনজাতীয় সমদল সমাবেশক বেআইনি ঘোষণা আজি কোচ ৰাজবংশীয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ জনজাতিকৰণৰ দাবীত পুৱাৰ পৰা সাব্যস্ত কৰা হৈছে প্ৰতিবাদ 9:05ৰ ভিতৰত ৰেলপথ মুকলিৰ নিৰ্দেশ দিয়া হৈছে ৰেলপথ মুকলি নকৰিলে আইনী ব্যৱস্থা লোৱাৰ ঘোষণা শ্রীরামপুরত ৰেলপথ অবৰোধ কাৰ্যসূচী কোচ ৰাজবংশীক জনজাতিকৰণৰ দাবীত এই ৰেলপথ অবৰোধ সদৰ অসম কোচ ৰাজবংশী সন্মিলনৰ ৰেল অবৰোধ কাৰ্যসূচী পুৱা 8:00ৰ পৰা বিয়লি 5 ঘণ্টীয়া এই ৰেলপথ অবৰোধ কাৰ্যসূচী কোচ ৰাজবংশীক জনজাতিকৰণৰ দাবীৰে কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে অবৰোধস্থলীত আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়ন পুৱতি নিশাৰে পৰা শ্রীরামপুৰত শতাধিক প্ৰতিবাদকাৰী সমবেত হৈছে প্ৰতিবাদকাৰীক ৰেলপথত উঠাত বাধা প্ৰদান কৰিছে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীয়ে পুনৰ জনাইছো যে ৰেলপথ অবৰোধ কাৰ্যসূচী আজি ৰূপায়ণ কৰা হৈছে কোচ ৰাজবংশীৰ সমদল আৰু এই সমদলক বেআইনী ঘোষণা কৰিছে প্ৰশাসনে যিহেতু কোচ ৰাজবংশী এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে জনজাতিকৰণৰ দাবীত আৰু ইতিমধ্যে সদৌ অসম কোচ ৰাজবংশী সন্মিলনৰ এই ৰেল অৱৰোধ কাৰ্যসূচী পুৱা 8:00ৰ পৰা 5 ঘণ্টীয়া ৰেলপথ অৱৰোধ কাৰ্যসূচী হাতত লৈছে কোচ ৰাজবংশীক জনজাতিকৰণৰ দাবীৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে জনজাতিকৰণৰ যিটো বিষয় এই বিষয়টো কোনো ৰাজনৈতিক দলৰে ৰাজনৈতিক সদস্য নাই ৰাজনৈতিক সদস্য নথকাৰ বাবে বাৰে বাৰে এই বিষয়টো সমাধান নকৰে এটা দুৰ্ভাগ্যৰ কথা বিশেষকৈ বিজেপি দলে খিলঞ্জীয়া অসমীয়া ভূমিপুত্ৰসকলৰ কথা কয় খিলঞ্জীয়া সুৰক্ষাৰ কথা কয় অসমীয়া সুৰক্ষাৰ কথা কয় আজি যদি বিধানসভাখন সুৰক্ষা কৰি ৰাখিব লাগে ছয় জনগোষ্ঠী সংৰক্ষণ কৰি ৰাজনৈতিক সংৰক্ষণ কৰি বিধানসভাবিলাক অসমৰ বিভিন্ন বিধানসভা আছে বিধানসভাবিলাক যদি সুৰক্ষা নকৰে অনাগত 15 বছৰ বা 20 বছৰৰ পিছত অসমীয়া খিলঞ্জীয়া মুখ্যমন্ত্ৰী আৰু হ'ব নোৱাৰে আৰু এই মুহূৰ্তত আছে শ্বহীদুল হক ঘটনাস্থলীত প্ৰতিবাদ স্থলীৰ শ্বহীদুল আমি আপোনাৰ পৰা জানিব বিচাৰিছো এই প্ৰতিবাদী কাৰ্যসূচী কি পৰ্যায়ত আগবাঢ়ি আছে বৰ্তমান আৰু দাবী সন্দৰ্ভত হয় ৰশ্মিতা আমি যিহেতু ৰাতিপুৱাৰ পৰাই আমি শ্ৰীৰামপুৰ অসম সীমান্তৱৰ্তী অঞ্চল শ্ৰীৰামপুৰত আমি উপস্থিত আছো আৰু শ্ৰীৰামপুৰতে অসম সদৌ অসম কৰ্যসূচী সন্মিলনীৰ যি ৰেলপথ অৱৰোধ কাৰ্যসূচী সেই কাৰ্যসূচী বৰ্তমানলৈকে যে দলীয় কৰ্মীসকল আছে বা সংগঠনৰ কৰ্মীসকল আছে সিহঁতক যে প্ৰশাসনে প্ৰশাসনে ৰেলপথত উঠিবলৈ দিয়া নাই তাৰ তলতে সিহঁতে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি আছে আৰু ইতিমধ্যে আমি দেখা পাইছো যে প্ৰশাসনৰ তৰফৰ পৰা এই যি কাৰ্যসূচী লৈছে ৰেলপথ অৱৰোধ এই কাৰ্যসূচী কিন্তু অবৈধ বুলি ঘোষণা কৰা হৈছে ইতিমধ্যে এইখিনি লৈ এনাউন্সো কৰিছে প্ৰশাসনৰ তৰফৰ পৰা আৰু আমি দেখা পাইছো কেনেদৰে প্ৰশাসন সষ্টম হৈছে কাৰণ প্ৰশাসনে ইতিমধ্যে 15 মিনিট সময় সীমা দিছিলে এই যি প্ৰতিবাদকাৰীসকল আছে প্ৰতিবাদকাৰীসকলক ইয়াৰ পৰা আঁতৰি যাবলৈ কিন্তু এই 15 মিনিট ইতিমধ্যে সম্পূৰ্ণ হ'ল কিন্তু প্ৰতিবাদকাৰীসকল যিহেতু আঁতৰি যোৱা নাই তাৰ কাৰণে কিন্তু প্ৰশাসন ইতিমধ্যে দেখা গৈছে অষ্টম হৈ উঠিছে আমি এইখিনি দৃশ্য দেখুৱাবলৈ আপোনালোকক যত্ন কৰিছো কেনেদৰে প্ৰশাসন ইতিমধ্যে লাহে লাহে আগুৱাই আহিছে প্ৰতিবাদকাৰীৰ ফালে মানে এনেদৰে কিন্তু প্ৰতিবাদকাৰীসকলে হয় আমি কথা পাতিব বিচাৰিম যে আমাৰ লগত আছে সন্মিলনীৰ সদৌ অসম কৰ্যসূচী সন্মিলনীৰ সভাপতি তেখেতৰ লগত আমি কথা পাতিম আমি উঠাই লোৱা নাই এতিয়ালৈ আমি আন্দোলনৰ কাৰ্যসূচী সামৰণি কৰা নাই আমি শান্তিপূৰ্ণভাৱে আমি আমাক সমূহীয়া গ্ৰেপ্তাৰ কৰিছে আমি সমূহীয়া গ্ৰেপ্তাৰ আমি দিছো দমন কৰিলে ইয়াৰ পৰা প্ৰমাণিত হল যে আন্দোলন চৰকাৰে ভয় কৰে আমাৰ মনৰ কথাখিনি আমাক আমাক ৰাখিবৰ কাৰণে সুযোগটো নিদিয়ে কিমান কৰ্মী আমাৰ 5000 আমি আমাৰ
আমাৰ কৈছে ৰাজবংশী সন্মিলনী জনসাধাৰণ আহিছিল ইয়াত ৰাইজ আহিছিল পাঁচ হাজাৰ ৰাইজক আৰু গ্ৰেপ্তাৰ কৰিছে গ্ৰেপ্তাৰ বৰণ আমি দিছো ইয়াৰ পিছতো আমি দহ তাৰিখে আমাৰ ছয়জনৰ গোষ্ঠীৰ আমাৰ এটা আন্দোলনৰ কাৰ্যসূচী আছে সেই আন্দোলনৰ কাৰ্যসূচী আমি পিছতে তাতে আমি ঘোষণা কৰিম আৰু আমাৰ নৱেম্বৰ মাহতে দীঘলীয়া কাৰ্যসূচী আছে ধেমাজিত আছে তাৰপিছতে শিমলুগুৰিত আছে তাৰপিছত ত্ৰিশ তাৰিখে আমি দিল্লীত যন্ত্ৰ মন্ত্ৰ ধৰ্ণা কাৰ্যসূচী পালন কৰিম এইটো আমাৰ নৱেম্বৰ মাহৰ প্ৰথম আমি ভাবিছো কাৰণ আজি চাৰিদিন ধৰি প্ৰশাসনে যেনেধৰণে বাধা দিয়াৰ পিছতো আজি পাঁচ হাজাৰৰ অধিক ৰাইজ ইয়াত গোট খোৱাটোৱে আমি জয়ী হোৱা বুলি ভাবিছো আৰু আমাৰ কথা যদি বুজি নাপায় গণতান্ত্ৰিক ভাষা যদি বুজি নাপায় অনাগত দিনত কিন্তু কোচ ৰাজবংশী জনগোষ্ঠীয়ে যিকোনো পৰ্যায়লৈ যাবৰ কাৰণে বাধ্য হ'ব ধন্যবাদ থাকিলে আমি এটা কথা ক'ব লাগিব ৰশ্মিতা সেয়া হ'ল যে ইতিমধ্যে সদৌ পৰ্যায় সন্মিলনীৰ সভাপতি প্ৰণৱ নাৰায়ণ দেৱ আৰু তেখেতৰ লগতে যি কৰ্মীবৃন্দ ইয়ালৈ আহিছিলে বেৰপাত অৱৰোধ কাৰ্যসূচীত অৱৰোধ কাৰ্যসূচীত আৰু সকলোকে কিন্তু ইতিমধ্যে প্ৰকাশনে গৈছে প্ৰকাশনে আটক কৰি লৈ গৈ আছে বৰ্তমানলৈকে ৰেলপথ মুকলি আছে কাৰণ ৰেলপথত এই কৰ্মীসকলক উঠিবলৈ দিয়া হোৱা নাই আৰু ৰেলপথৰ দাঁতিতে এই প্ৰতিবাদ সাব্যস্ত কৰি আছিলে আৰু চৰকাৰৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ শ্লোগান দি আছিলে আৰু সিহঁতৰ যি কাৰ্যসূচী ৰেলপথ অৱৰোধ কাৰ্যসূচী সেয়া কিন্তু যিটো ৰেলপথৰ দাঁতিতে সিহঁতে বিভিন্ন শ্লোগান বা সিহঁতৰ যিখিনি কাৰ্য কৰি আছিলে যাৰ কাৰণে ৰেল কিন্তু চলাচল কৰি আছিলে ৰাতিপুৱাৰ পৰা ধন্যবাদ জনাইছো চাহিদুল আপোনালৈ আৰু এয়া আছিল পোনপটীয়াকৈ সম্প্ৰচাৰ কোচ ৰাজবংশীৰ প্ৰতিবাদী কাৰ্যসূচী আজি ৰূপায়ণ কৰা হৈছে আৰু জনজাতিকৰণৰ দাবী দীৰ্ঘদিন ধৰি যিটো ছয় জনগোষ্ঠীৰ প্ৰতিবাদ সাব্যস্ত কৰি আছিল আৰু আজি কোচ ৰাজবংশীয়ে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছিল ৰেলপথ অৱৰোধ কাৰ্যসূচী কিন্তু প্ৰশাসনৰ হস্তক্ষেপত বৰ্তমান ৰেলপথ অৱৰোধ যি কাৰ্যসূচী সেয়া ৰেলপথৰ কাষলৈ তেওঁলোকক আঁতৰাই দিয়া হৈছে অৰ্থাৎ সেই স্থানৰ পৰা তেওঁলোকক অন্য স্থানলৈ স্থানান্তৰিত কৰি দিয়া হৈছে যাতে কোনো ধৰণৰ বিক্ষিপ্ত ঘটনা সংঘটিত নহয় বা ৰেলৰ সময়সূচী যাতে সলাবলগীয়া নহয় তাৰ বাবে সষ্টম হৈ পৰিছে প্ৰশাসন আৰু ইতিমধ্যে আমি জনাইছোঁ যে ৰেলপথ মুকলি কৰি নিদিলে আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি প্ৰশাসনে ইতিমধ্যে তেওঁলোকক নিৰ্দেশনা জাৰি কৰিছে আৰু তাৰপিছত এই বৰ্তমান সেই পথ মুকলি কৰি দিয়া হৈছে যদিও তেওঁলোকৰ প্ৰতিবাদ অব্যাহত আছে আৰু আগন্তুক দিনতো এই প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে চলাই নিয়াৰ কথা ঘোষণা কৰিছে আজি তৃতীয় বৰ্গৰ পৰীক্ষাৰ ফলাফল হয় আৰম্ভ হৈছে কাউণ্টাউন মাত্ৰ কেইটামান ঘণ্টাৰ পিছতেই আজি দিনৰ এঘাৰ বজাত ঘোষণা কৰা হ'ব তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফল ছেবাৰ ৱেবছাইটত প্ৰকাশ পাব এই ফলাফল ছেবা অনলাইন ডট অ' আৰ জিত উপলব্ধ হ'ব ফলাফলসমূহ 13,300 পদৰ বাবে 28 আগষ্টত অনুষ্ঠিত হৈছিল লিখিত পৰীক্ষা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হৈছিল ৰাজ্যৰ 4,00,000 চৰকাৰী চাকৰিৰ প্ৰাৰ্থী ইতিমধ্যে 18 অক্টোবৰত ঘোষণা হৈছে চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল আৰু তৃতীয় বৰ্গৰ ফলাফলৰ পিছতে অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ পৰীক্ষা আজি ঘোষণা কৰা হ'ব তৃতীয় বৰ্গৰ ফলাফলৰ ফলাফল ছেবাৰ ৱেবছাইটত প্ৰকাশ পাব এই ফলাফল দিনৰ 11 বজাত আৰু ইতিমধ্যে আমি জনাইছোঁ যে ৱেবছাইট যোনটোত ফলাফল উপলব্ধ হ'ব ছেবা অনলাইন ডট অ' আৰ জিত 13,300 পদৰ বাবে 28 আগষ্টত এই লিখিত পৰীক্ষা অনুষ্ঠিত হৈছিল আৰু অসমৰ 800,000 পৰীক্ষাৰ্থী অৱতীৰ্ণ হোৱা এই পৰীক্ষাৰ ফলাফল আজি কিছু সময়ৰ পিছতেই ঘোষণা কৰা হ'ব ফলাফল ছেবাৰ ৱেবছাইটত উপলব্ধ হ'ব ফলাফল ভাস্কৰ জ্যোতি হাজৰিকা আছে পূৰ্বতীয়াকৈ আমাৰ সৈতে ভাস্কৰ ইতিমধ্যে তৃতীয় বৰ্গৰ যি পৰীক্ষা সেয়া ইতিমধ্যে ফলাফল ঘোষণা কৰা হ'ব যদি ইতিমধ্যে কাউণ্টডাউন আৰম্ভ হৈছে আৰু বহু পৰীক্ষাৰ্থী উৎকণ্ঠাৰে বাট চাই থকা সেই সময় অতি সমাগত ভাস্কৰ হয় আচলতে কাউণ্টডাউন আৰম্ভ হৈছে আৰু বহু প্ৰত্যাশিত এই যি পৰীক্ষাৰ যি ফলাফল তৃতীয় বৰ্গৰ পৰীক্ষাৰ যি ফলাফল সেই ফলাফল ঘোষণা কৰা হ'ব ইতিমধ্যেই যোৱা 28 অক্টোবৰত চতুৰ্থ বৰ্গৰ যি পৰীক্ষাৰ যি ফলাফল সেই ফলাফল ঘোষণা কৰা হৈছিলে যিহেতু মই আকৌ কৈছোঁ যে মুখ্যমন্ত্ৰীৰ যি 1,00,000 নিযুক্তিৰ যি আচলতে সপোন সেই সপোনৰ অন্তৰ্গতে আচলতে এই তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ যি অনুষ্ঠিত কৰা হৈছিলে প্ৰথম পৰ্যায় হিচাপে লোৱা হৈছিলে আৰু প্ৰথম পৰ্যায় হিচাপে লোৱাৰ পাছত চতুৰ্থ বৰ্গৰ ইতিমধ্যে পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছিল য'ত টোটেল আচলতে দুয়োটা আচলতে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ সৰ্বমুঠ 26,441 পদৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰা হৈছিলে
আৰু জি আজি 13300টা পদৰ বাবে যে তৃতীয় পক্ষৰ আৰু তৃতীয় বৰ্গৰ যে পৰীক্ষা সেই পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব আৰু সৰ্বমুঠ 4 লাখ পৰীক্ষাৰ্থী আসলে পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু জি আসলে আজি এই 11 বজাৰ লগে লগে যে সেবাৰ ওয়েবসাইটত যে এই তৃতীয় বৰ্গৰ ফলাফল ঘোষণা কৰা হ'ব সেই ফলাফল উত্তীৰ্ণ হ'ব সেই সকলে অনাগত দিনত তেওঁলোকে মৌখিক পৰীক্ষাৰ অৱতীৰ্ণ হ'ব লাগিব তাৰ পিছতে তেওঁলোকক বিভিন্ন বিভাগত তেওঁলোকৰ নিযুক্তি প্ৰদান কৰা হ'ব আৰু এই প্ৰক্ৰিয়া সমাপ্ত হোৱাৰ লগে লগে হয়তো দ্বিতীয় পৰ্যায়ৰ যি আসলে পৰীক্ষা সেই পৰীক্ষা অনুষ্ঠিত হ'ব ইতিমধ্যে মুখ্যমন্ত্ৰী আসলে ইংগিত প্ৰদান কৰিছে যে প্ৰথম পৰ্যায় হিচাপে যিহেতু দুয়োটা পৰীক্ষা সফলতা আসলে সম্পন্ন হ'ল আৰু যিহেতু তেওঁলোকক নিযুক্তি প্ৰক্ৰিয়া অতি শীঘ্ৰে নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব তাৰ পাছতে দ্বিতীয় পৰ্যায়ৰ পৰীক্ষা সেই পৰীক্ষা অনুষ্ঠিত হ'ব যি নহওক আচলতে সকলোৱে যি অধীৰ আপেক্ষাৰে আচলতে বাট চাই আছে সেয়া 11 বজাৰ লগে লগে তৃতীয় বৰ্গৰ যি পৰীক্ষাৰ সেই ফলাফল সেবাৰ যি ৱেবছাইট সেই ৱেবছাইটত উপলব্ধ হ'ব নিশ্চয়কৈ ভাস্কৰ ধন্যবাদ জনাইছো সেবাৰ ৱেবছাইটত উপলব্ধ হ'ব এই পৰীক্ষাৰ ফলাফল আৰু ইতিমধ্যে আমি জনাইছো যে তৃতীয় বৰ্গৰ ফলাফলৰ পিছতে অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ পৰীক্ষা আৰু ইতিমধ্যে মাত্ৰ কেইটামান ঘণ্টা বাকী আছে 11 বজালৈ 11 বজাৰ পিছতে এই পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব আৰু বহু উৎকণ্ঠিত এই পৰীক্ষা উৎকণ্ঠাৰ বাট চাই আছে ইতিমধ্যে পৰীক্ষাৰ্থীসকল যিহেতু পৰীক্ষা অনুষ্ঠিত হওঁতে যথেষ্ট নীতি নিৰ্দেশনা আছিল কোনো কোনো স্থানত 144 ধাৰাও জাৰি কৰা হৈছিল নেটৱৰ্ক কাটি দিয়া হৈছিল নেট ব্যৱহাৰ কৰিব পৰা হোৱা নাছিল বা 2-3 ঘণ্টাৰ বাবে পৰীক্ষা অনুষ্ঠিত হোৱাৰ সময়ছোৱাত সমগ্ৰ অসমতে নেট কৰ্তন কৰা হৈছিল যাক লৈ আচলতে বহু বিতৰ্কৰো সূচনা হৈছিল গতিকে দেখিবলৈ পোৱা গৈছে যে ফলাফল উপলব্ধ হ'ব আজি দিনৰ 11 বজাত সেবাৰ অনলাইন ৱেবছাইটত sebaonline.org উপলব্ধ হ'ব ফলাফল আৰু 13300 পদৰ বাবে 28 আগষ্টত হৈছিল এই লিখিত পৰীক্ষা দুৰ্যোগৰ কথা ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে আৰু সেবাৰ ৱেবছাইটত এই ফলাফল উপলব্ধ হ'ব আৰু ইতিমধ্যে আমি জনাওঁ যে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ 26,000 পদৰ বাবে লিখিত পৰীক্ষা অনুষ্ঠিত হৈছিল আৰু কিছুদিন পূৰ্বে চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে আৰু তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফল আজি আৰু কিছু সময়ৰ পিছতে অৰ্থাৎ 11 বজাত ঘোষণা কৰা হ'ব সেবাৰ ৱেবছাইটত আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে টুইটযোগে কথা ঘোষণা কৰিছে আৰু তাৰপিছত এই বৰ্তমান যিসকল পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিলে পৰীক্ষা তেওঁলোক উৎকণ্ঠাৰে বাট চাই আছে আৰু বহুতে আশা কৰিছে যে এই নিকা স্বচ্ছ হ'ব এই পৰীক্ষাৰ ফলাফল যিহেতু পৰীক্ষা অনুষ্ঠিত কৰাৰ সময়ছোৱাতে যথেষ্ট নীতি নিৰ্দেশনা আছিল চৰকাৰৰ য'ত ইতিমধ্যে বিভিন্ন নীতি নিৰ্দেশনা জাৰি কৰা হৈছিল য'ত বিভিন্ন পৰীক্ষাৰ্থী পৰীক্ষা হলসমূহ চিচি কেমেৰা লগোৱা হৈছিল আৰু সমান্তৰণভাৱে আমি জনাইছোঁ যে টনকৈ বেগসমূহ পৰীক্ষা কৰা হৈছিল যাতে কোনো ধৰণৰ মোবাইল ফোন যাতে তেওঁলোকে ভিতৰলৈ নিব নোৱাৰে সেই ক্ষেত্ৰত যথেষ্ট কঠোৰ নিৰ্দেশনা আছিল যেনেদৰে মেট্ৰিক পৰীক্ষাৰ্থী তেনেদৰে আচলতে দেখিবলৈ পোৱা গৈছে যে এই তৃতীয় আৰু চতুৰ্থ বৰ্গ পৰীক্ষাৰ সময়ছোৱাতো তেনেধৰণৰ নীতি নিৰ্দেশনা লোৱা হৈছিল প্ৰশাসনৰ তৰফৰ পৰা এই মুহূৰ্তত প্ৰদীপ গগৈ আছে আমাৰ সৈতে প্ৰদীপ গগৈ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু পৰীক্ষা তৃতীয় বৰ্গৰ পৰীক্ষাৰ ফলাফল আজি ঘোষণা কৰা হ'ব গতিকে শিৱসাগৰত পৰীক্ষাৰ্থীসকলৰ মাজত কেনেধৰণৰ উৎকণ্ঠা হয় ৰশ্মিতা ইয়াত যথেষ্ট উৎকণ্ঠিত হৈ আছে পৰীক্ষাৰ্থীসকল যিহেতু যোৱা যি আগষ্ট মাহত পৰীক্ষা হৈছিলে আগষ্টৰ ছেপ্টেম্বৰ মাহত তৃতীয় বৰ্গৰ যথেষ্ট কটকটীয়া নিৰাপত্তাৰ মাজেৰে হৈছিলে ইণ্টাৰনেট সেৱা কাটি দিয়া হৈছিলে প্ৰথমবাৰৰ বাবে ইমান ধৰণৰ এক কটকটীয়া ব্যৱস্থা কৰা হৈছিলে অসম চৰকাৰৰ এই তৃতীয় বৰ্গৰ চাকৰিৰ নিযুক্তি পৰীক্ষাত আৰু বৰ্তমান উৎকণ্ঠিত হৈ আছে মই জনাব বিচাৰিছোঁ যে শিৱসাগৰ জিলাৰ পৰা এই তৃতীয় বৰ্গৰ চৰকাৰী চাকৰিৰ তৃতীয় বৰ্গৰ যি নিযুক্তি পৰীক্ষা আছিলে শিৱসাগৰ জিলাৰ পৰা মুঠ 41,180 গৰাকী পৰীক্ষাৰ্থী এই পৰীক্ষাত অৱতীৰ্ণ হৈছিলে আৰু ইয়াৰ ভিতৰত আছে 3,140 গৰাকী পৰীক্ষাৰ্থীয়ে ড্ৰাইভাৰ পদৰ বাবে দিছিলে আৰু সেইদৰে বাকীসকল 41,180 গৰাকীৰ ভিতৰত 3,140 গৰাকীয়ে ড্ৰাইভাৰ পদৰ চালক পদৰ বাবে এই পৰীক্ষাত অৱতীৰ্ণ হৈছিলে আৰু বাকীসকলে আন আন বিভিন্ন বিভাগত খালী হোৱা তৃতীয় বৰ্গৰ পৰীক্ষাৰ বাবে পৰীক্ষাৰ্থী হৈছিলে গতিকে এই বৃহৎ সংখ্যক শিৱসাগৰ জিলাটো বৃহৎ সংখ্যক বুলি ক'ব লাগিব কাৰণ 13,000 পোষ্টৰ বাবে অসমৰ 41,180 গৰাকী কেৱল শিৱসাগৰ জিলাৰ পৰাই এই পৰীক্ষাত অৱতীৰ্ণ হৈছিলে গতিকে এই পৰীক্ষাৰ্থীসকলৰ মাজত বহু তেওঁলোকে প্ৰত্যাশাৰে এই পৰীক্ষাৰ্থীসকলে বাট চাই আছে কিছু সময়ৰ পিছতে যিহেতু ৰিজাল্ট ফলাফল ঘোষণা কৰিব গতিকে উৎকণ্ঠিত হৈ আছে সকলো আৰু যিহেতু ৱেবছাইট যোগে এই ফলাফল দিয়া হ'ব গতিকে একেদৰে মুঠ কিমান সংখ্যকে শিৱসাগৰ জিলাৰ পৰা উত্তীৰ্ণ হ'ব বা উত্তীৰ্ণ হৈছে সেই ক্ষেত্ৰত কিছু জটিলতা হ'ব জানিব পৰা ঘপককৈ হয়তো কোনে কোনে জানিব পৰা নহ'ব গতিকে কিছু পৰীক্ষাৰ ৰিজাল্ট দিয়াৰ কিছু সময়ৰ পিছত আমি সঠিকভাৱে জনাব পাৰিম আচলতে কিমান পৰীক্ষাৰ্থী এই পৰীক্ষাত উত্তীৰ্ণ হ'ল গতিকে বৰ্তমান আমি এই মুহূৰ্তত News18ৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ যে এই পৰীক্ষাত শিৱসাগৰ জিলাৰ পৰা মুঠ 41,180 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিলে
প্রথম যে 27 আগস্টত যে পরীক্ষা হয়েছিল তৃতীয় বর্গর মুঠ 51টা শিবসাগর জেলার 51টা পরীক্ষা কেন্দ্র আগবেলা অনুষ্ঠিত হয়েছিল আর সেইদরে তার পিছত সেপ্টেম্বর মাহত 11 সেপ্টেম্বর ড্রাইভার পদর 3,140 গৰাকী পরীক্ষার্থী এই পরীক্ষাত অবতীর্ণ হয়েছিল। গতি আজি এই সকলে সকলে বাট চাই আছে এই পরীক্ষার ফলাফলের কেনে হব, সকলে আশা করেছে যে ফলাফল নিখুঁতভাবে বিসঙ্গতিপূর্ণভাবে আজি ঘোষণা করব, কারণ পরীক্ষা দিয়ার সময় যথেষ্ট কটকটিয়া নিরাপত্তা ব্যবস্থা করা হয়েছিল, বহু নীতি নির্দেশনা বান্ধি দিছিল। গতি ফলাফলটা যাতে সরকারে সংশ্লিষ্ট বিভাগে ফলাফলটা যাতে ভালদরে চাব পরাকৈ বা বিসঙ্গতিপূর্ণভাবে দিয়ে সে আশা করেছে পরীক্ষার্থী সকলে, আর কিছু সময় অপেক্ষা করব লাগবে, তারপরে আমি জানিব পারিম আসলে রশ্মিতা কিমান শিবসাগর জেলার পর উত্তীর্ণ হয়েছে, আর সকলে আশা করেছে পরীক্ষা ফলাফল যাতে নিখুঁত হোক, সম্পূর্ণ স্বচ্ছ নিকা হোক, সেই আশায় বাট চাই রয়েছে। গতি আমিও আশা করছো যেহেতু সেই সময়ত ইন্টারনেট কাটি দিয়া হয়েছিল, বহু প্রায়বিলাক কেন্দ্র ইন্টারনেট নাছিলে, মোবাইল নিবলে কোনো কেন্দ্রতে দিয়া হওয়া নাছিলে, গতি কটকটিয়া নিরাপত্তা ব্যবস্থার মাজত যে ধরনের পরীক্ষা অনুষ্ঠিত করা হল, গতি ফলাফলটো দিওঁতেও যাতে সম্পূর্ণ ভালদরে নিখুঁত স্বচ্ছ নিকাভাবে বিসঙ্গতিপূর্ণভাবে দিয়ে তার সকলো পরীক্ষার্থী বাট চাই আছে। ধন্যবাদ জানাইছো আপনার শিবসাগরের প্রদীপ গগৈ জানালে যে তৃতীয় বর্গর পরীক্ষা ইতিমধ্যে 41,000-ের অধিক পরীক্ষার্থী অবতীর্ণ হয়েছে শিবসাগর জেলার পর, আর দেখবলে পাওয়া গেছে যে 51টা কেন্দ্রত অনুষ্ঠিত হয়েছিল এই পরীক্ষা, আর কটকটিয়া নিরাপত্তার বেচনির মাজত অনুষ্ঠিত হওয়া এই পরীক্ষার ফলাফলও যাতে সমান্তরভাবে একে স্বচ্ছ আর নিকা হোক তাকে কামনা করেছে পরীক্ষার্থীসকল। আর সমান্তরভাবে দেখবলে পাওয়া গেছে যে 13,300 পদের অনুষ্ঠিত হওয়া এই পরীক্ষাত অবতীর্ণ হওয়া এই পরীক্ষার্থীসকলও ইতিমধ্যে উদ্গ্রীব হয়ে পড়েছে। 11 বজার ফলাফল ঘোষণা করা হব, সেবা অনলাইন .org এই ওয়েবসাইটত উপলব্ধ হব পরীক্ষার ফলাফল 11 বজাত। পরবর্তী খবর, সতিয়াত ওয়াগনত উদ্ধার করা হয়েছে মৃতদেহ। সতিয়ার মেটারা গাঁত সংঘটিত হল এই ঘটনা। রাষ্ট্রীয় ঘাইপথের সমীপত রখা অবস্থা আছে বাহনখন। ঘটনাস্থলীত উপস্থিত হয়ে সতিয়া আরক্ষী তদন্ত আরম্ভ করেছে। মৃতদেহ সতিয়া বরুয়া চুকর অর্ণ বরুয়ার বলে চিনাক্ত। পুনৰ জানাইছো যে সতিয়ার ওয়াগনর গাড়ি উদ্ধার করা হয়েছে তার মৃতদেহ। সতিয়ার মেটারা গাঁত সংঘটিত হল এই ঘটনা। রাষ্ট্রীয় ঘাইপথের সমীপত রখা অবস্থা আছে বাহনখন। ঘটনাস্থলীত উপস্থিত হয়ে সতিয়া আরক্ষী তদন্ত আরম্ভ করেছে। মৃতদেহ সতিয়া বরুয়া চুকর অর্ণ বরুয়ার বলে চিনাক্ত করা হয়েছে। খবৰ বিজাম সময় হৈছে বাণিজ্য বিৰতিৰ।